নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজি এটা ভিডিঅ'টো ইনফৰ্মেটিভ ভিডিঅ', এটা সৰু ভিডিঅ' এটা আপোনালোকলৈ প্ৰেৰণ কৰিবলৈ ওলাইছোঁ। আপোনালোকে নিশ্চয় টিভি বা বিভিন্ন ধৰণৰ বাতৰি কাকতত বিজ্ঞাপন দি থকা দেখিছে, নেশ্যনেল ডিজিটেল হেল্থ মিছনৰ আণ্ডাৰত আচলতে যিটো পি এম মোদী হেল্থ আই ডি কাৰ্ড ৰেজিষ্ট্ৰেশ্যনৰ কাম হৈ আছে। আপোনাৰ যি হেল্থ আই ডি ইউনিক নাম্বাৰ এটা পাব, সেই নাম্বাৰটোৰ কাৰণে অনলাইনত আপুনি সুন্দৰকৈ কৰিব পাৰে। আচলতে কেনেকৈ কৰিব পাৰে আৰু কিয় প্ৰয়োজন হৈছে সেইটো বিষয়ে মই কৈ আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাব, ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। চাওক এটা কথা, এইটো হেল্থ আই ডিটো এইটো কাৰণে লাগে, আপুনি আপোনাৰ নামত যেতিয়া হেল্থ আই ডি এটা খুলি থয়, সেই হেল্থ আই ডি কাৰ্ডটোত থাকে, সেই নাম্বাৰটোৰ জৰিয়তে আপুনি য'ত আচলতে নেশ্যনেল হেল্থ মিছনৰ সেই হেল্থ আই ডি ইউনিক আই ডি তাত লাগু হয় তেনেকুৱা মেডিকেলবিলাকত আচলতে আপোনাৰ যিবিলাক টেষ্ট ৰিপৰ্টেই হওক বা আপুনি ধৰণৰ বিভিন্ন চিকিৎসাৰ কৰি আছে, সকলোবিলাক ডিটেইলছ সেই হেল্থ আই ডিতে আপুনি অনলাইনত চেক কৰিব পাৰিব। আৰু বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল ছাপৰ্ট ইঞ্চুৰেঞ্চ আপুনি এই হেল্থ আই ডিৰ দ্বাৰা পাব পাৰিব। কেনেকৈ আচলতে কৰিব লাগিব ভিডিঅ'টো চাই থাকিব, মই কৈ আছোঁ। প্ৰথমতে আপুনি দেখিছে এটা ব্ৰাউজাৰ অ'পেন কৰিব, ব্ৰাউজাৰটো অ'পেন কৰাৰ পাছত আপুনি কি কৰিব, nhdm.gov.in লগ ইন এনেকৈ মাৰিব, লগ ইন এন টাইপ কৰিব। টাইপ কৰি দিয়াৰ পাছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব। আপুনি প্ৰথমতে দেখিছে জেনেৰেট হেল্থ আই ডি, ডাইৰেক্ট আপুনি জেনেৰেট হেল্থ আই ডিতে মাৰি দিব, ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত আপুনি এটা এনেকুৱা ইণ্টাৰফেচ পাব য'ত আধাৰ কাৰ্ড দিও আপুনি ক্ৰিয়েট ইয়'ৰ হেল্থ আই ডি, দেখিছে আপুনি জেনেৰেট ভিয়া আধাৰ, জেনেৰেট ভিয়া ড্ৰাইভিং লাইচেঞ্চ। আপুনি ড্ৰাইভিং লাইচেঞ্চ থাকিলেও কৰিব পাৰে, আধাৰ কাৰ্ড থাকিলে, আধাৰ কাৰ্ড থাকিলে ডাইৰেক্ট আধাৰ কাৰ্ডটো দি দিলে আৰু তাক মানে তাত বেছি আপুনি টাইপ কৰি থাকিব নালাগে। কিন্তু আপুনি একো যদি নাই কেনেকৈ কৰিব লাগিব সেইটোকে বুজি, ড'ণ্ট হেভ এনি আই ডিজ, তেতিয়া আপুনি ক্লিক হেয়াৰ তলত দেখিছে ক্লিক হেয়াৰ, ক্লিক হেয়াৰত কৰিব তাৰ আপোনাৰ যিকোনো এটা ফোন নাম্বাৰ আপুনি ইউজ কৰি থকা ফোন নাম্বাৰ এটা ইয়াত দি দিব। ফোন নাম্বাৰটো দিয়াৰ লগে লগে আপোনাক কি হ'ব, তললৈ যাব, তলত গৈ পেলাই দুটা আই এম এগ্ৰিত ক্লিক কৰিব আৰু আই এম নট ৰবটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ছাবমিট বটনটো ফ'কাছ হৈ যাব, ছাবমিট যিটো আপুনি দেখিছে তলত, ছাবমিটটো ক্লিক কৰা, ছাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো নাম্বাৰ দিছে মেছেজ যাব, সেই মেছেজৰ এটা অ' টি পি যাব, মানে আপুনি ইয়াত টাইপ কৰি দিব, অ' টি পিটো টাইপ কৰাৰ পাছত ছাবমিট বুটামত ক্লিক কৰিব। ছাবমিট বুটামত ক্লিক কৰাৰ পাছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব, দেখিছে আপুনি এইবিলাক ডিটেইলছ আপোনাৰ পূৰাবলৈ আহিছে, আপোনাৰ নাম, মিডল নেম, লাষ্ট নেম, কেতিয়া জন্ম হৈছিলে, কি কথা, পুৰুষ নে মহিলা, এইবিলাকতো সকলোৱে জানিব পূৰাব। মই জাষ্ট এক্সাম্পলৰ কাৰণে আপোনালোকক দেখাই দিছোঁ, ইমান টাইম বেছি ভিডিঅ'টো দিব নোৱাৰি সেইবাবে মই এইটো স্কিপ কৰি দিম। তাৰপিছত এইবিলাক পূৰাৰ পিছত কি হয় সেইটো আপোনালোকক দেখাব চেষ্টা কৰিম। ছাবমিট কৰাৰ পিছত ফৰ্মখন ফুৰাই ছাবমিট কৰাৰ পিছত এনেকুৱা এটা আপুনি ইণ্টাৰফেচ পাব, এটা প্ৰফাইল আপোনাৰ নামত ক্ৰিয়েট হৈ গৈছে, দেখিছে আপুনি নিশ্চয় ইয়াত আপোনাৰ হেল্থ আই ডি কাৰ্ডখন লৈছে। আৰু আপোনাৰ যিটো ৰাজু কলিতা এক্সাম্পল হিচাপে মই দেখাইছিলোঁ ভিডিঅ'টো, সেইকাৰণে ৰাজু কলিতা বুলি আহিছে। আৰু প্ৰফাইল একশ্যন আপুনি দেখিছে নিশ্চয়, আৰু ইয়াত এটা কংগ্ৰেচুলেশ্যন দিছে, ইউ হেভ ছাকচেছফুলি ক্ৰিয়েট ইয়'ৰ হেল্থ আই ডি এণ্ড বিং ইয়'ৰ ডিজিটেল হেল্থ জাৰ্ণি টুডে, এনেকৈ বুলি এটা মেছেজ আহিছে, কংগ্ৰেচুলেশ্যন মেছেজ। আৰু তলত যিখন হেল্থ আই ডি কাৰ্ড আপুনি প্ৰিণ্ট আউট কৰিব পাৰে, সেই কাৰ্ডখন আপুনি দেখিবলৈ পাইছে, এটা বাৰকোড আছে, এখন ফটো লগাব পৰা এখন জেগা আছে, ফটোটো আপুনি ডিজিটেলিও লগাব পাৰে, কেনেকৈ লগাব পাৰে মই দেখাম। তলত আপুনি দেখিছে নিশ্চয় ডাউনলোড হেল্থ আই ডি বুলিও আছে, আমি যাম আমাৰ যিটো প্ৰফাইল হৈছিল আচলতে ক্ৰিয়েট হৈছে সেই প্ৰফাইলটোত যাম, মাই একাউণ্টত যাম, মাই একাউণ্টটো প্ৰফাইলত গৈ পেলাই মই ইডিট প্ৰফাইল কৰিম, দেখিছে আপুনি ইডিট প্ৰফাইল অপশ্যনটো আছে ইয়াত, ইডিট প্ৰফাইল অপশ্যন কৰাৰ পাছত যিখন ক্লিক টু আপলোড আপুনি নিশ্চয় দেখিছে ফটোখন আপলোড কৰিবৰ কাৰণে, আৰু সাধাৰণতে 100 MB হ'ব লাগে ফটোখন, 100 MB ওপৰত থাকিলে ছাপোৰ্ট নকৰে, 100 KB তলত হ'ব লাগে, আৰু সেইখন ফটোৰ অলপ বেছি ৰিজলিউশ্যন থকা সেইবাবে মেমৰিটো বেছি বা MBটো বেছি সেইবাবে ছাপোৰ্ট কৰা নাই। এনেধৰণে আচলতে আপুনি কাৰ্ডখন বনাব পাৰিব। সম্পূৰ্ণ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, সকলোকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে, নতুনকৈ চেনেলটোত আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। নমস্কাৰ, আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।